মৰমৰ শিক্ষাৰ্থীসকল, আজি মই তোমালোকক তোমালোকৰ দ্বিতীয় অধ্যায়টো আৰম্ভ কৰিব লৈছোঁ। আমাৰ দ্বিতীয় অধ্যায়টো হৈছে পূৰ্ণ সংখ্যা, আৰু পূৰ্ণ সংখ্যাৰ প্ৰতিশব্দ হ'ল হোল নাম্বাৰ। এতিয়া তোমালোকক মই পূৰ্ণ সংখ্যানো কি সেইটো কোৱাৰ আগতে, মই তাৰ আগতে তোমালোকক স্বাভাৱিক সংখ্যাবোৰনো কি আছিলে সেইটো অকণমান মনত পেলাই দিব ধৰিছোঁ। কাৰণ পূৰ্ণ সংখ্যা জানিব যোৱাৰ আগতে আমি স্বাভাৱিক সংখ্যানো কি হয় সেইটো জানিবই লাগিব। এতিয়া তোমালোকে যেতিয়া বস্তু গণনা কৰিবলৈ আৰম্ভ কৰিছিলা, যিকোনো বস্তু গণনা কৰিবলৈ আৰম্ভ কৰিলে আমি কি কৰোঁ, ওৱানৰ পৰা ষ্টাৰ্ট কৰোঁ, হয়নে? ওৱান, টু, থ্ৰী, ফ'ৰ এনেকৈ গণতি কৰি কৰি গৈ থাকোঁ। কিন্তু এই যে গণতি কৰি গণনা কৰি কৰি গৈ থাকোঁ, এইটো আমাৰ কেতিয়াও শেষ নহয়। আমি যিমান ইচ্ছা সিমান ডাঙৰ সংখ্যা গণনা কৰি কৰি গৈ থাকিব পাৰোঁ। এই যে আমি গণনা কৰিবলৈ যিবোৰ সংখ্যা ব্যৱহাৰ কৰোঁ, সেই সংখ্যাবোৰক কোৱা হয় স্বাভাৱিক সংখ্যা। তাৰমানে তোমালোকে স্বাভাৱিক সংখ্যাৰ সংজ্ঞা হিচাপে পালা যে, ইয়াতে মই লিখি থৈছোঁ তোমালোকৰ বোৰ্ডত, স্বাভাৱিক সংখ্যা তাৰ প্ৰতিশব্দ হ'ল নেচাৰেল নাম্বাৰ। কাৰণ ক্লাছ ছিক্সৰ পৰা তোমালোকে প্ৰতিশব্দবোৰো লগে লগে পঢ়ি যাবা, পিছত সহায় হ'ব, হ'ব? গতিকে স্বাভাৱিক সংখ্যাৰ প্ৰতিশব্দ হ'ল নেচাৰেল নাম্বাৰ। মই ডেফিনেশ্যনটো, সংজ্ঞাটো লিখিছোঁ, বস্তু গণনা কৰিবলৈ আমি যিবোৰ সংখ্যা ব্যৱহাৰ কৰোঁ তাকে স্বাভাৱিক সংখ্যা বোলে। তাৰমানে তোমালোকে গণনা কৰিলে সদায় ওৱানৰ পৰা ষ্টাৰ্ট কৰা, হয়নে? জিৰ'ৰ পৰা ষ্টাৰ্ট কৰা জানো? নকৰোঁ। গতিকে আমাৰ গণনা কৰিবলৈ যিবোৰ সংখ্যা আমি ব্যৱহাৰ কৰোঁ সেইবোৰ হৈছে আমাৰ স্বাভাৱিক সংখ্যা। সেইকাৰণে লিখিলোঁ ওৱান, টু, থ্ৰী, ফ'ৰ ডট ডট দি কমা দি গৈছোঁ। এই ডট ডটৰ অৰ্থটো তোমাৰ শেষ হোৱা নাই, ই গৈয়ে আছে, গৈয়ে আছে, গৈয়ে আছে। হা, এই সংখ্যাবোৰ হৈছে স্বাভাৱিক সংখ্যা। এতিয়া তোমালোকৰ ইয়াতে কেইটামান বহুত ইম্পৰ্টেণ্ট শ্বৰ্ট কুৱেশ্যন আছে। সেইবোৰ হৈছে, তোমালোকক যদি সোধে যে আটাইতকৈ সৰু স্বাভাৱিক সংখ্যাটো কি, এতিয়া আমাৰ উত্তৰটো কি হ'ব? তুমি গণনা একৰ পৰা ষ্টাৰ্ট কৰিছা, তাৰমানে ওৱানটো হৈছে আটাইতকৈ সৰু স্বাভাৱিক সংখ্যা। এতিয়া তোমালোকক যদি আটাইতকৈ ডাঙৰ স্বাভাৱিক সংখ্যাটো লিখিব কয়, লিখিব পাৰিবা জানো? সেইটো আমি লিখিব নোৱাৰোঁ। কিয় নোৱাৰোঁ? কাৰণ স্বাভাৱিক সংখ্যা গণনা কৰি কৰি আমি শেষ কৰিব নোৱাৰোঁ, হয়নে? অসীমলৈ বিস্তৃত হৈ থাকে। সেইকাৰণে তোমালোকে আটাইতকৈ ডাঙৰ স্বাভাৱিক সংখ্যাটো লিখিব নোৱাৰা। স্বাভাৱিক সংখ্যাৰ আৰু কেইটামান ইম্পৰ্টেণ্ট কথা আছে, মই ইয়াতে লিখি দিছোঁ। সেইকাৰণে আটাইতকৈ সৰু স্বাভাৱিক সংখ্যাটো হৈছে ওৱান। তাৰপিছত লিখিছোঁ স্বাভাৱিক সংখ্যাৰ শেষ নাই। আৰু যদি স্বাভাৱিক সংখ্যাৰ শেষ নাই, সেইকাৰণে আমি কি কৰিব নোৱাৰোঁ, আটাইতকৈ ডাঙৰ স্বাভাৱিক সংখ্যাটো কি ক'ব নোৱাৰোঁ, হ'ব? তাৰপিছত এটা ইম্পৰ্টেণ্ট প্ৰপাৰ্টি হ'ল, মানে ধৰ্ম এটা হ'ল, যে স্বাভাৱিক সংখ্যাৰ লগত বা যিকোনো স্বাভাৱিক সংখ্যাৰ লগত আমি এক যদি যোগ কৰোঁ, তেনেহ'লে আমি তাৰ পৰৱৰ্তী স্বাভাৱিক সংখ্যাটো পাব পাৰোঁ। আৰু প্ৰতিটো স্বাভাৱিক সংখ্যাৰে পৰৱৰ্তী স্বাভাৱিক সংখ্যা আছে। মই এইখিনি লিখিছোঁ, প্ৰতিটো স্বাভাৱিক সংখ্যাৰ লগত এক যোগ কৰিলে পৰৱৰ্তী স্বাভাৱিক সংখ্যাটো পোৱা যায়। তাৰমানে তোমালোকক মই এইখিনি মচি দিছোঁ, মই অকণমান দেখাই দিছোঁ কৰি। তোমালোকক ধৰা প্ৰথম ষ্টাৰ্ট হৈছে আমাৰ একৰ পৰা হৈছে, হয়নে? যদি মই এতিয়া ধৰা জানে লৈছোঁ, একৰ যদি মই পৰৱৰ্তী সংখ্যাটো বিচাৰোঁ, হা, একৰ পৰৱৰ্তী স্বাভাৱিক সংখ্যাটো কি হ'ব, বা পৰৱৰ্তী সংখ্যাটো বুলি যদি মই কওঁ, পৰৱৰ্তী সংখ্যাটো একৰ লগত এক যোগ কৰি দিয়া, কিমান পাবা? টু পাবা। ওৱান প্লাছ ওৱান ইকুৱেল টু টু। তেনেকৈ যদি টুৰ পৰৱৰ্তী সংখ্যাটো মই যাওঁ, তেতিয়াহ'লে টুৰ পৰৱৰ্তী সংখ্যাটো কিমান হ'ব, টুৰ পৰৱৰ্তীৰ লগত টু প্লাছ ওৱান, ডেট ইজ ইকুৱেল টু থ্ৰী। এনেকৈ গৈ গৈ তুমি যিমান ডাঙৰ সংখ্যাৰে পৰৱৰ্তী সংখ্যা উলিয়াব দিয়া হয়, তোমালোকে সেইটো পাব পাৰা, এক যোগ কৰি দিলেই হৈ যাব। হা, পৰৱৰ্তী সংখ্যা উলিয়াবৰ কাৰণে তাৰমানে তুমি সংখ্যাটোৰ লগত এক যোগ কৰিলেই পাবা। আৰু যিহেতু ওৱান এটা স্বাভাৱিক সংখ্যা, তাৰ লগত যোগ কৰি দুই পাম, দুয়ো স্বাভাৱিক সংখ্যা। সেইকাৰণে আমি এটা কথা ক'ব পাৰোঁ যে পৰৱৰ্তী সংখ্যাবোৰ, স্বাভাৱিক সংখ্যাৰ পৰৱৰ্তী সংখ্যাবোৰ তোমালোকৰ কি হৈ যায়, এটা স্বাভাৱিক সংখ্যা। ইয়াতে তোমালোকৰ আৰু এটা কথা পাবা, সেইটো হৈছে তোমালোকৰ পূৰ্ববৰ্তী সংখ্যা। এইটো এটা তোমালোকক তিনি নম্বৰলৈকে মই ক'লোঁ যে চাৰি নম্বৰত মই চাওঁ পূৰ্ববৰ্তী সংখ্যা মানে কি আছিলে। তোমালোকে পূৰ্ববৰ্তী সংখ্যা মানে হৈছে তোমালোকৰ যিকোনো এটা সংখ্যাৰ পৰা এক যদি বিয়োগ কৰি দিয়া, বিয়োগ কৰিলে তুমি তাৰ পূৰ্ববৰ্তী সংখ্যাটো পাবা, অৰ্থাৎ আগৰ সংখ্যাটো পাবা। পৰৱৰ্তী মানে পিছৰটো, আৰু পূৰ্ববৰ্তী মানে হৈছে আগৰ সংখ্যাটো পাবা। তাৰমানে তোমালোকে দেখিছা, যদি ওৱানৰ পৰা তুমি ওৱান মাইনাছ কৰা, কি পাবা? জিৰ'। জিৰ' স্বাভাৱিক সংখ্যা হয় জানো? নহয়।
তাৰমানে তোমালোকে দেখিছা যে ওৱানৰ বাহিৰে কিন্তু টু টুৰ পৰা যদি ওৱান মাইনাছ কৰা টু মাইনাছ ওৱান ইকুৱেল টু ওৱান হয় থ্ৰীৰ পৰা মাইনাছ কৰা থ্ৰী মাইনাছ ওৱান ইকুৱেল টু টু তাৰমানে তোমালোকে দেখিছা ওৱানৰ বাহিৰে মানে এইটো কথা এটা ইম্পৰ্টেণ্ট নটিচ কৰিব পাৰা ওৱানৰ বাহিৰে প্ৰতিটো স্বাভাৱিক সংখ্যাৰ প্ৰতিটো স্বাভাৱিক সংখ্যাৰ পূৰ্ৱৱৰ্তী সংখ্যাটো এটা স্বাভাৱিক সংখ্যা এইটো এটা বহুত দৰকাৰী কথা পালা ওৱানৰ বাহিৰে বাকীবোৰৰ ওৱানৰ পূৰ্ৱৱৰ্তী সংখ্যা আছে নোপোৱা নহয় তোমালোকে যেতিয়া পূৰ্ণ সংখ্যা পাবা তেতিয়া গম পাবা যে ওৱানৰ পূৰ্ৱৱৰ্তী সংখ্যা হ'লে আমি কি পাম শূন্য শূন্যটো স্বাভাৱিক নহয় সেইকাৰণে মই এটা লিখিছোঁ ওৱানৰ বাহিৰে প্ৰতিটো স্বাভাৱিক সংখ্যাৰ পূৰ্ৱৱৰ্তী সংখ্যাটো এটা স্বাভাৱিক সংখ্যা আৰু পূৰ্ৱৱৰ্তী সংখ্যাটো কেনেকৈ পাওঁ ধৰা তুমি এশৰ পূৰ্ৱৱৰ্তী সংখ্যাটো লিখিব দিছা যেনে মই এটা দিছোঁ যেনে এশৰ পূৰ্ৱৱৰ্তী সংখ্যাটো যদি মই লিখিব খোজোঁ কি হ'ব তুমি এশৰ পৰা এক বিয়োগ কৰি দিয়া এক বিয়োগ কৰিলে আগৰটো পাম অৰ্থাৎ পূৰ্ৱৱৰ্তী সংখ্যা আৰু কিমান হ'ব 99 বা 99ৰ পূৰ্ৱৱৰ্তী সংখ্যাটো কিমান 99 মাইনাছ ওৱান ডেট ইজ ইকুৱেল টু 8 98 হয়নে এনেকৈ আমি পূৰ্ৱৱৰ্তী সংখ্যাবোৰ উলিয়াব পাৰিম গতিকে তোমালোকে আৰু এটা কথা গম পালা যে তোমালোকৰ স্বাভাৱিক সংখ্যাৰ সংখ্যা হৈছে অসীম হা এইটো এটা দৰকাৰী কথা তোমালোকে মনত ৰাখিবা লিখি কাৰণ শেষ কৰিব নোৱাৰোঁ আৰু যদি এটা বস্তু লিখি শেষ কৰিব নোৱাৰোঁ তেনেহ'লে সেইটো সংখ্যাটোক আমি অসীম সংখ্যক বুলি কওঁ হৈছে এইবাৰ আমাৰ বুকত এটা নেক্সট কনচেপ্টটো হৈছে শূন্য সংখ্যাটো শূন্যটোনো কি বস্তু বা শূন্যই আমাক কি বুজায় শূন্য সংখ্যাটো এটা নাম্বাৰ জিৰ' তোমালোকৰ বুকত এই নেক্সট টপিকটো হৈছে শূন্যই আমাক কি বুজায় ধৰা তোমাৰ হাতত এটা কলম আছিলে আৰু তুমি তোমাৰ বন্ধুৱে ধৰা কলমটো অনা নাছিলে লিখিবৰ কাৰণে তুমি বন্ধুক তোমাৰ কলমটো এটাই কলম আছিলে তোমাৰ হাতত তুমি বন্ধুক কলমটো লিখিবৰ কাৰণে দি দিলা তেতিয়া তোমাৰ হাততো কলম নাথাকিলে আৰু সেইটো বুজাবলৈ আমি কি বুজাওঁ শূন্যৰে বুজাওঁ হা তাৰমানে শূন্যটোৱে আমাক কি বুজায় একো নথকা বুজাবলৈ আমি শূন্য ব্যৱহাৰ কৰোঁ আৰু তোমালোকে মন কৰিবা শূন্যটো স্বাভাৱিক সংখ্যা নহয় গতিকে মই এইটো কথাকে তোমালোকক এতিয়া লিখি দিছোঁ শূন্যটো এইটো জিৰ' তাৰমানে আমি শূন্যটোৰ কথা কৈছোঁ নহয় দেই এই নহয়টো ইম্পৰ্টেণ্ট হা তেনে শূন্যটোনো কি সংখ্যা সেইটো জানিবৰ কাৰণে আমাৰ নেক্সট সংখ্যাৰ প্ৰণালীটো হৈছে পূৰ্ণ সংখ্যা যিটো আমাৰ চেপ্টাৰ হয় স্বাভাৱিক সংখ্যাৰ বিষয়ে তোমালোকে আগতে পাইছা হোল নাম্বাৰ মই আগতে লিখিছোঁ তোমালোকৰ প্ৰতিশব্দ তাৰমানে পূৰ্ণ সংখ্যা মানে আমি কি বুজি পালোঁ শূন্য আৰু আটাইবোৰ স্বাভাৱিক সংখ্যা একেলগে আমি কি বুলি কওঁ পূৰ্ণ সংখ্যা বুলি কওঁ সেইটো হৈছে পূৰ্ণ সংখ্যাৰ সংজ্ঞা তাৰমানে কি আমি ক'লোঁ শূন্যকে ধৰি আটাইবোৰ স্বাভাৱিক সংখ্যা গোটেইবোৰ স্বাভাৱিক সংখ্যা ল'বা তাৰমানে ওৱান টু থ্ৰী ফ'ৰ চব ল'বা হয়নে শূন্যকে ধৰি আটাইবোৰ স্বাভাৱিক সংখ্যাক একেলগে শূন্য সংখ্যা বুলি কোৱা হয় তেনেহ'লে তোমালোকে কোনবোৰ সংখ্যা পালা অৰ্থাৎ এইবোৰ পূৰ্ণ সংখ্যা তুমি চোৱাচোন কি কি পাম শূন্য জিৰ' তাৰপিছত তোমালোকে পালা ওৱান টু থ্ৰী ফ'ৰ এনেকৈ কৈ থাকা তোমালোকৰ এতিয়া পূৰ্ণ সংখ্যাৰ সংখ্যাটো অসংখ্য হ'ব কাৰণ স্বাভাৱিক সংখ্যা অসংখ্য আছে তাতকৈ এটা বেছিহে ল'লা শূন্য পালা গতিকে পূৰ্ণ সংখ্যাৰ সংখ্যাও তোমালোকৰ অসংখ্য অসীম তেনে আটাইতকৈ সৰু পূৰ্ণ সংখ্যাটো কি পালা তোমালোকে আটাইতকৈ সৰু পূৰ্ণ সংখ্যাটো তেন্তে কি হ'ব শূন্য সেইটো এটা ইম্পৰ্টেণ্ট কথা হা এইটো ইম্পৰ্টেণ্ট কথা কেইটামান মই তোমালোকক বোৰ্ডত লিখি দিছোঁ কোৱা কথাখিনিও কিন্তু মন কৰিবা দেই আটাইতকৈ পি ডি এফ ফাইলটো তোমালোকক দিয়ে দিম সৰু পূৰ্ণ সংখ্যা কি হ'ল তেনেহ'লে জিৰ' শূন্য এতিয়া তোমালোকৰ ছেকেণ্ড ইম্পৰ্টেণ্ট কথাটো হ'ল তোমালোকৰ আটাইবোৰ স্বাভাৱিক সংখ্যাটো পূৰ্ণ সংখ্যা হয়েই কিন্তু আটাইবোৰ পূৰ্ণ সংখ্যা স্বাভাৱিক সংখ্যা হয়নে উত্তৰটো হ'ব নহয় কিয় নহয়
কারণ শূন্যটো পূর্ণ সংখ্যা ই স্বাভাবিক নহয়। সেইকাৰণে আমি আৰু এটা কথা জানিব লগা কথা হ'ল যে আটাইবোৰ পূর্ণ সংখ্যা স্বাভাবিক সংখ্যা নহয়। তাৰপিছত তোমালোকে আকৌ এইটো কথা গম পালা পূর্ণ সংখ্যার সংখ্যা কিমান, পূর্ণ সংখ্যা অসীম সংখ্যক আছে, তাৰপিছত তোমালোকে স্বাভাবিক সংখ্যার দরে তোমালোকে পূর্ণ সংখ্যার পরবর্তী সংখ্যা পোৱা আৰু পূর্ববর্তী সংখ্যা পাবা। তার মানে পরবর্তী সংখ্যাটো কি হব, পূর্ণ সংখ্যার লগত তুমি যদি এক যোগ করা পূর্ণ সংখ্যা পাবা, হয়নে? তার মানে পূর্ণ সংখ্যার প্রতিটি পূর্ণ সংখ্যার একটা পরবর্তী পূর্ণ সংখ্যা আছে, হল? কিন্তু তোমালোকর শূন্যর পূর্ববর্তী সংখ্যাটা আমি কেনকে পাও, বিয়োগ করলে পাও, হয়নে? গতি তুমি ওয়ানের যদি ওয়ান মাইনাস করা জিরো পাবা, পূর্ণ মানে পূর্ববর্তী সংখ্যাটো পালা, কিন্তু শূন্যের যদি ওয়ান মাইনাস করো আমি তো আমার পূর্ণ সংখ্যা নাপাও, কারণ শূন্যতকে সরু পূর্ণ সংখ্যা নাই, হয়নে? সেইকাৰণে শূন্যর বাহিরে প্রতিটি পূর্ণ সংখ্যাৰে পূর্ববর্তী সংখ্যাটো এটা পূর্ণ সংখ্যা, সেইটো এটা ইম্পর্টেন্ট কথা তোমালোকে মনত রাখবা। এইখানে কথা মই লিখি দিয়া নাই, তোমালোকে জাস্ট মনত রাখি ল'বা। এবার মই পূর্ণ সংখ্যার আর সংখ্যারেখাত আমি কেনেকে লিখবো, এই সংখ্যারেখাত কথাটো আমি বুঝি পাও, সাবলে বুঝব চেষ্টা করো দেই। সংখ্যারেখাত পূর্ণ সংখ্যা আর সংখ্যারেখার প্রতিশব্দ তোমালোকে চাগে জানাই কি হয়, সংখ্যারেখার নাম্বার লাইন, সংখ্যারেখা আমি প্রতিশব্দ নাম্বার লাইন বলে কম। এটা নাম্বার লাইনটো কি বস্তু তোমালোকে স্বাভাবিক সংখ্যার ক্ষেত্রে দেখিছিলা ন, এডাল এনেকে আমি রেখা এডাল আঁকিল, তোমালোকে রেখাডাল কিন্তু স্কেলরে আঁকিলা, মই এর হাতে আঁকি দিছো। এই রেখাডালত তোমালোকে এটা নির্দিষ্ট জোখত ভাগ করব লাগবে, সমান সমান জোখত। তুমি ধরা এইখিনিতে পৰা স্টার্ট করলা জিরো, সমান দূরত্ব তুমি একটু লব লাগিব, এক একক বলে কয়, আকো তারপর সমান দূরত্ব এই বস্তুখিনি কিন্তু সমান, এই গ্যাপটো সমান স্কেলরে যদি আঁকা, ধরা তুমি এক সেন্টিমিটার এক সেন্টিমিটার জোখরে গৈ থাকা, তারপর তোমালোকর এফালে আহিলে তিনি সমান দূরত চারি এনেকে গৈ থাকা, পাঁচ ছয় সাত আট আমি গৈ থাকা। তুমি মন করিবা কিন্তু শূন্যের একলৈ যিমান দূরত্ব, একৰ পৰা দুইলৈ সিমান দূরত্ব, দুই পৰা তিনিলৈ সমান দূরত্ব, অর্থাৎ এই যে ভাগবোৰ আছে, এই যে ভাগবোৰ আছে, এই ভাগবোৰৰ দূরত্ব তোমালোকৰ সদায় সমান হয়। আৰু এই যে তোমালোকৰ এই দূরত্ব বুলি কওঁ, তাৰমানে এইটো শূন্য আৰু ধৰা তোমাৰ একৰ যিখিনি মাজৰ দূরত্ব, মাজৰ দূরত্বখিনিক আমি কি বুলি কওঁ, এক একক বুলি কওঁ। তাৰমানে এটা কথা মন কৰিবা, শূন্য আৰু একৰ মাজৰ দূৰত্বখিনি যদি এক একক হয়, এক আৰু দুই মাজৰ দূৰত্বটো এক একক দূৰত্বই হ'ব, কাৰণ সমান হ'ব, দুই তিনি মাজৰ দূৰত্বও একক দূৰত্বই হ'ব, গতিকে এইখিনি আমাৰ অতি দৰকাৰী কথা। সংখ্যাৰেখা আঁকোতে সদায় তোমালোকে স্কেলৰে চিধাকৈ লাইনটো টানিব লাগিব, আৰু যে ভাগবোৰ কৰা ভাগবোৰ কিন্তু সমান সমান হোৱাটো অতি দৰকাৰী। এতিয়া সংখ্যাৰেখাৰ ক্ষেত্ৰত তোমালোকে এটা কথা মন কৰিবা, যেতিয়া মই এইটো ধৰা এইখিনিটো আমি গম পাইছোঁৱেই, এতিয়া চোৱা ধৰা তোমালোকক সংখ্যাৰেখা এডাল এনেকৈ আঁকিছিলোঁ আৰু মই তাতে কেইটামান সংখ্যা লিখিলোঁ, ধৰা মই লিখিলোঁ দহ এঘাৰ বাৰ, সমান সমান দূৰত্ব হ'ব লাগিব দেই, সমান সমান দূৰত্ব, এইখিনিৰ পৰা যিমান দূৰ এইখিনিৰ পৰা সমান দূৰ হ'ব লাগিব। এতিয়া তোমালোকে এটা কথা মন কৰা, সংখ্যাৰেখাত ডাঙৰ সংখ্যাবোৰ সদায় সোঁহাতলৈ থাকে, ডাঙৰ সংখ্যাবোৰ তুমি চোৱাচোন এঘাৰ দহতকৈ ডাঙৰ, গতিকে এঘাৰ দহৰ সোঁহাতে আছে, বাৰ দহতকৈ ডাঙৰ, গতিকে বাৰ দহৰ সোঁহাতে আছে, বা ওলোটাকৈ ক'ব পাৰা সৰু সংখ্যাবোৰ ডাঙৰ সংখ্যাৰ বাওঁহাতে থাকে। এতিয়া যদি তোমালোকক ধৰা মই এইটোতো দেখি পাই গমেই পালা, ধৰা মই এনেকৈ ক'লোঁ যে দুটা সংখ্যা, ধৰা মই এ আৰু বি বুলি কৈছোঁ, মই এ আৰু বি দুটা চিন ব্যৱহাৰ কৰিছোঁ, কি সংখ্যা ধৰা মই নাজানো, যদি মই এনেকৈ লিখি দিওঁ এ বাওঁহাতে আৰু সোঁহাতে বি,
মই ইয়াৰ পৰা কোনটো ডাঙৰ বুজি পাই গলো কোনটো ডাঙৰ তেনহলে ইয়াতে তোমালোকে লিখিছা বি বি টো কি হয় বি সংখ্যাটো যদি এটা সংখ্যা হয় বি সংখ্যাটো একৈ ডাঙৰ বা আমি সিম্বলিকেলি সিম্বলি এনেকে বুজাব পাৰো এ বিতকৈ সৰু বা উল্টাকে ক'ব পাৰো বি একৈ ডাঙৰ এইটো হৈছে তোমালোকৰ সংখ্যাৰেখাৰ বহুত ইম্পৰ্টেণ্ট কথা হা গতিকে তোমালোকে আকৌ যদি মই এনেকৈ সংখ্যাৰেখাত যদি ক'লোঁ ইয়াতে ধৰা মই লিখিলোঁ তিনি এফালে লিখিলোঁ চি ইয়াত যদি মই সুধোঁ কোনটো ডাঙৰ তোমালোকৰ কোনটো উত্তৰ হ'ব ডাঙৰ সংখ্যাটো হ'ল চি বা কোনটো সৰু বুলি যদি কয় তোমালোকৰ উত্তৰটো হ'ব থ্ৰী হ'ল গতিকে সংখ্যাৰেখাত সদায় ডাঙৰ সংখ্যাটো সৰু সংখ্যাটোৰ সোঁহাতে থাকে ঠিক আছে আজিলৈ মই তোমালোকক এইখিনিতে এৰিছোঁ নেক্সট ক্লাছত মই তোমালোকক ইয়াৰে অনুশীলনীটো কৰি দিম অ'কে থেংক ইউ